আৰু পুনৰ আহিছো বিহুৰ খবৰৰ মাজলৈ আৰু বিহুত এহয়বিধ শাক পাচলি খোৱাটো অসমীয়াৰ হাতাম পুৰুষীয়া এক পৰম্পৰা কিন্তু এহয়বিধ শাক পাচলি বিচাৰি পাবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হবলগীয়া হয় অথবা পালে বহুতে আকৌ চিনিও নাপায় এবোৰ শাক পাচলি কিন্তু আজি আমি আপোনাক দেখুৱাম এহয়বিধ শাক পাচলিৰ এখন বিশেষ বাৰী বিহুত এশ এবিধ শাক পাচলি খোৱাটো অসমীয়াৰ পৰম্পৰা বহাগ মাহত এই শাক পাচলিসমূহ খালে বছৰটোৰ বাবে বহু ৰোগৰ পৰা হাত সাৰি থাকিব পাৰি বুলি লোকবিশ্বাস আছে কিন্তু অধিকাংশ লোকৰ বাবে সমস্যাৰ সৃষ্টি হয় এশ এবিধ শাক পাচলি বিচাৰি উলিওৱাত কাৰণ বহুতৰ বাবে অপৰিচিত অধিকাংশ শাক পাচলি কিন্তু ইয়াৰ বিপৰীতে আজি আমি দেখুৱাম এক ব্যতিক্ৰমী দৃশ্য যোৰহাট কেন্দুগুৰিৰ দিলীপ কুমাৰ শৰ্মা আৰু জ্যোতিমালা মহন্তই ব্যক্তিগত প্ৰচেষ্টাত গঢ়ি তুলিছে এখন বিশেষ বাগিচা এই বাগিচাখনত আছে 140 বিধতকৈও অধিক প্ৰজাতিৰ শাক পাচলি এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে বনৌষধি চিকিৎসা আৰু গৱেষণা কেন্দ্ৰই এই বাগিচাখনত আছে বনৌষধি গুণসম্পন্ন বহু উদ্ভিদ মই আৰু মোৰ পৰিবাৰ আমি দুজনে প্ৰকৃতিৰ লগত খুব ওতঃপ্ৰোত সম্বন্ধ খুব ভাল পাওঁ বিভিন্ন ধৰণৰ প্ৰজাতিৰ আৰু লগতে মোক কৃষ্ণকান্তনাথ তেখেতৰ বনৌষধি আৰু চিকিৎসা গৱেষণা কেন্দ্ৰ আছে বিভিন্ন ধৰণৰ এইবিলাক বনৌষধি আছে আৰু আমাৰ নিজৰ ইচ্ছা আছিলে সেইকাৰণে গোটেই যিমানখিনি পাৰোঁ আমি সংগ্ৰহ কৰিছোঁ কৰি পেলাই জেগা জেগা ৰাখিছোঁ শৰ্মা দম্পতীয়ে এই বাগিচাৰ মাজতেই আৰম্ভ কৰিছে এটি অতিথিশালা বনানী অতিথিশালা নামৰ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত স্থাপন কৰা এই অতিথিশালালৈ অহা লোকসকলক আপ্যায়ন কৰা হয় তেওঁলোকৰ বাগিচাত উৎপাদন কৰা শাক পাচলিৰ ৰন্ধা সুস্বাদু অসমীয়া ব্যঞ্জনেৰে যিটোৱে এই অতিথিশালাটোক এক সুকীয়া মাত্ৰা প্ৰদান কৰিছে আমি আচলতে ভাল পাওঁ কাৰণে কৰিছিলোঁ তাৰপিছত ভাবিলোঁ এইখন মানে চলাবলৈকে আমাক কিবা এটা লাগিব সেইকাৰণে আমি গেষ্ট হাউচৰ কথাটো মনলৈ আহিলে আৰু মানুহবিলাক আহি থাকিলে বেলেগ বেলেগ ধৰণৰ মানুহ লগ পালে আমাৰ ভাল লাগিব গৰু বিহুৰ এই সুকীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি দেওবাৰে পুৱাৰে পৰা এশ এবিধ বনৌষধিযুক্ত শাক পাচলি আৰু গছলতিকাক সংগ্ৰহত ব্যস্ত হৈ পৰিছে কাৰ্বি আংলং জিলাৰ হাওৰাঘাটৰ শতবৰ্ষ গৰকা বৰবিল গাঁও আৰু বলিয়াঘাটৰ এইসকল বোৱাৰী জীয়ৰী প্ৰতিঘৰ চহা অসমীয়াৰ বাৰীতে সুলভ কেৰেলা তিতা ভেকুৰী ৰঙালাও দুৰুণ খুতৰা ভেদাইলতা পালেং মৰিচা হেলচি মানিমুনি লফা কচু সজিনা লাই পুৰৈ চেংমৰা বিহলঙি মচন্দৰী পদিনা আদি এশ এবিধ বনৌষধি শাক আৰু পাচলিৰ বিশেষ আঞ্জা বনাই গৰু বিহুৰ দিনা খোৱাটো অসমৰ প্ৰায় প্ৰতিটো জাতি জনগোষ্ঠীৰ নিয়ম লোকবিশ্বাস অনুসৰি গৰু বিহুৰ দিনা এই বিশেষ আঞ্জা খালে খাওঁতাৰ বছৰটোলৈ শৰীৰ আৰু মনত কৰ্মপ্ৰেৰণা অটুট থকাৰ উপৰিও নিৰোগী হৈ থাকে যোৰহাটৰ পৰা গৌতম বৰা আৰু হাওৰাঘাটৰ পৰা গৌতম সূত্ৰধৰ নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এবাৰ বিহুৰ বা লাগিছে আৰক্ষীৰ গাটো ভীষণ ব্যস্ততাৰ মাজতো নাচি বাগি বিহুৰ আনন্দ উপভোগ কৰিলে আৰক্ষীয়ে মাৰোৱাৰী সন্মিলনৰ উদ্যোগত পাণবজাৰ আৰক্ষী থানা আৰু ফাঁচীবজাৰ আৰক্ষী চকীত বিশেষভাৱে অনুষ্ঠিত হ'ল বিহুৰ বিশেষ অনুষ্ঠান ৰাজ্যৰ চৌপাশে ঢোলৰ গুমগুমনি ঢোল পেপাৰ মাতত ৰজন জনাইছে চৌদিশ কান্ধত ঢোল মুখত বিহু নাম আৰক্ষীৰ জনসাধাৰণৰ নিৰাপত্তাৰ নামত অহৰ্নিশে ব্যস্ত আৰক্ষীৰ গাটো বলিয়া বহাগৰ বতাহ এই দৃশ্য পাণবজাৰ আৰক্ষী থানাৰ কঠোৰ ব্যস্ততাৰ মাজতো অসমীয়া বাপতি শাহুন ৰঙালী বিহুৰ দিনটোত থানাৰ চৌহদত সকলোৱে নাচিলে এপাক মাৰোৱাৰী সন্মিলন গুৱাহাটী শাখাৰ উদ্যোগত পাণবজাৰ আৰক্ষী থানা আৰু ফাঁচীবজাৰ আৰক্ষী চকীত অনুষ্ঠিত হ'ল বিহুৰ এই বিশেষ অনুষ্ঠান আৰক্ষীৰ কেইবাগৰাকীও শীৰ্ষ বিষয়াৰ লগতে উপস্থিত থাকিল স্থানীয় লোক আজি গৰু বিহুৰ লগতে আমাৰ বিহু এটা পালন কৰা হয় আৰু ইতিমধ্যে আমাৰ পাণবজাৰ থানাৰ অন্তৰত সমূহীয়াভাৱে
রাইজক ইয়ার যিখিনি লোকেল রাইজ আছে এইখিন মাতি পেলাই থানার বিষয়াসকলে লগ লাগি বিহু উৎসব পাতিলে আর এই সুযোগতে মই সকলো অসমবাসীকে বিহুর শুভেচ্ছা জানাইছো। অনাগত দিনবোৰ অধিক মধুৰ হোৱাৰ কামনা কৰি জনসাধাৰণক আৰক্ষীৰ সৈতে প্ৰতিটো কামত সহায় সহযোগ কৰিবলৈ আহ্বান দিছে পিৰ। সকলো ঠাইতে সকলো জনসাধাৰণক নিৰাপত্তা দিয়াৰ কাৰণে ব্যৱস্থা কৰিছো। বিহু ফাংচনবিলাকো আমি সেইমতে মানুহ ৰাখিছো যাতে ভালদৰে সকলোৱে যাতে বিহুটো আনন্দ উপভোগ কৰিব পাৰে। আনহাতে মৰাণহাট থানাতো দেখা গ'ল বিহু উৎসাহ। থানাৰ চৌহদতে খাকি পোচাকধাৰী আৰক্ষীয়ে কান্ধত ঢোল লৈ গালে হুঁচৰি নাম। বিহুৰ পৰম্পৰা ৰক্ষা কৰি গৰুক গা ধুৱাই লৈ সকলো বিহু খালে একেলগে। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ সহযোগত কেমেৰাত তপনৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18 অসম, নৰ্থ ইষ্ট।